2021 চনত এল পি বা ইউ পি আসাম টেট উত্তীর্ণসকলে এতিয়া যেহেতু 15 ফেব্রুয়ারী পর্যন্ত যে অনলাইন আবেদন আছে তাত আবেদন করিব লাগিব। এই আবেদন করোতে এডভার্টাইজ নম্বর কোনটো দিব সেই কথাটো এই ভিডিওটো যোগেদি মই জনাই দিব বিচাৰিছোঁ। বিশেষকৈ ডিক্লেয়েশ্যন ফর্মখন ফিল আপ কৰোঁতে এডভার্টাইজ নম্বৰটো দিবলগীয়া হয়। আর বহুতে মোক এইটো প্রশ্ন সুধি আছে, আসলতে ইয়াতে বহুকেইটা এডভার্টাইজ নম্বৰ দেখিছে, কোনটো ব্যৱহাৰ কৰিব লাগিব। আপোনালোকে এইখন রিভাইজ ভেকেন্সি লিষ্টখন দেখিছে, নিশ্চয় আপোনালোকৰ হাততো আছে, আর যিখন লিষ্টৰ ওপৰত ভিত্তি কৰি আপোনালোকে আবেদন কৰিব লাগিব। সেই যে রিভাইজ লিষ্টখনত আপোনালোকে নম্বৰ কিছুমান দেখিছে, এইফালেও দেখিছে বাওঁফালে এটা আছে, এইটো এটা আছে, এইটো দিব লাগিব নে নাই, ইয়াৰ ভিতৰত থকাখিনি দিব লাগিব, এই কথাটো বহুতে সুধি আছে। আর এই ভিডিওটোৰ যোগেদি মই সবিশেষ জনাই দিব বিচাৰিছোঁ, কিন্তু ভিডিওটো আপুনি শেষলৈকে চাওক, তেতিয়াহে কথাটো সম্পূৰ্ণ বুজি পাব। এতিয়া ইয়াতে যিটো 27 ছেপ্টেম্বৰ 2021 দিনাখন রিভাইজ ভেকেন্সি লিষ্ট ওলাইছিলে, সেই লিষ্টত যিবিলাক নম্বৰ আছে সেই নম্বৰটো আপুনি ব্যৱহাৰ কৰিব নালাগে। এইটো আচলতে এডভাৰ্টাইজ নম্বৰ নহয়, এইটো ৰিভাইজ ভেকেন্সি লিষ্ট ওলোৱাৰ সেইটো এটা এখন অফিচিয়েল নটিচ এখন। অৱশ্যে এডভাৰ্টাইজ নম্বৰটোৰ লগত ইয়াৰ আগৰ অংশ মিলি থাকে। এতিয়া আপোনালোকে হয়তো ভাবিব যে আমি কোনটো লিখিব লাগিব, ইয়াতো বহুকেইটা এডভাৰ্টাইজ নম্বৰৰ কথা আছে। এতিয়া মূল কথাটো হ'ল যে এল পি ইউ পিৰ যিসমূহ পোষ্ট আছিলে, প্ৰায় 10,000 কেইটামান পোষ্ট আছিলে, কম আছিলে, এল পি ইউ পিৰ প্ৰায় 10,000 পোষ্টৰ কাৰণে যিটো বিজ্ঞাপন ওলাইছিলে, সেই বিজ্ঞাপনটো 2021 চনৰ 18 ছেপ্টেম্বৰৰ দিনাখন ওলাইছিলে। আর তার 9 দিনৰ পিছত 27 ছেপ্টেম্বৰৰ দিনাখন, এইটো তারিখ দেখিছে আপোনালোকে, 27 ছেপ্টেম্বৰ 2021 দিনাখন কি ওলাইছিলে, রিভাইজ ভেকেন্সি লিষ্ট। এতিয়া আপোনালোকে রিভাইজ ভেকেন্সি লিষ্ট অনুসৰিহে আবেদন কৰিব লাগিব। এতিয়া মূল কথাটো হ'ল যে আপুনি ডিক্লেয়েশ্যন ফর্মখনত এডভার্টাইজ নম্বৰ কোনটো লিখিব লাগিব। তার কারণে আমি যিটো 18 ছেপ্টেম্বৰৰ এডভার্টাইজ তালৈ উভতি যাব লাগিব। মই আপোনালোকক সেই এডভার্টাইজটো দেখুৱাই দিছোঁ। এডভার্টাইজটো চাওক যে এডভার্টাইজটো কি আছে, এইটো এডভার্টাইজ দেখিছে, এডভার্টাইজ এ, এইটো কেতিয়া ওলাইছিলে, 18 ছেপ্টেম্বৰ 2021। আৰু এই এডভার্টাইজ মতে কি আছিলে সেইটো চাওক, যে 7,242টা লোয়াৰ প্ৰাইমেৰীৰ কাৰণে পোষ্ট আছিলে, 7,242টা, আৰু আপাৰ প্ৰাইমেৰীৰ কাৰণে আছিলে 2,112টা। এতিয়াও পোষ্ট সিমানেই আছে, এইটোহে আচলতে এডভাৰ্টাইজ হয়। আৰু ইয়াৰ আপোনালোকে এই নম্বৰটো লিখিব লাগিব, নম্বৰটো চাই লওক, এইটো আপোনালোকক মই স্ক্ৰীণত দেখুৱাই দিছোঁ। এই এডভাৰ্টাইজত থকা যিটো নম্বৰ, নং ই এ এ অব্লিক এছ আই ইউ অব্লিক 125 অব্লিক 2021 অব্লিক পি টি ডেছ 1 অব্লিক 39, এই যিটো নম্বৰ, এই নম্বৰটোৱে আপোনালোকে লিখিব লাগিব। এতিয়া ভিডিঅ'টো মই এইটো উদ্দেশ্য কৰিয়ে প্ৰস্তুত কৰিছিলোঁ, আৰু কিছুমান দৰকাৰী বিষয় আছে, আৰু আপোনালোকক মই ভিডিঅ'টোৰ যোগেদি জনাই থওঁ। আপোনালোকে লৰালৰিকৈ এপ্লাই নকৰিব, বহুতৰ এপ্লাই কৰোঁতে যথেষ্ট ভুল হৈছে, গতিকে মই আপোনালোকৰ সুবিধাৰ্থে কেইবাটাও দৰকাৰী ভিডিঅ' দিম, দুদিনমান অপেক্ষা কৰক, আৰু প্ৰতিটো ভিডিঅ' আপুনি মিছ নকৰাকৈ গুৰুত্ব সহকাৰে চাওক, আৰু দৰকাৰী কথাবোৰ এখন বহী নোট কৰি থ'ব। আজিলৈ সামৰিছোঁ, ধন্যবাদ। ইউটিউবত চাই থাকিব, কুমাৰ বসন্ত আসাম।